মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম স্বদেশ প্ৰেম। কবি পদ্মধৰ চলিহা। ধৰেনে জনম কেৱে এই মৰতত, শিলাময় কৰি তাৰ হিয়া। এয়ে মোৰ জন্মভূমি বুলি মনে মনে এবাৰো যি কোৱা নাই কিয়া। আনৰ দেশৰ পৰা উলটি আহোঁতে ফুৰি চাকি ঘৰমুৱা হৈ, জ্বলা নাই হিয়া যাৰ স্বদেশ প্ৰেমেৰে। আছেনে কোনোবা এনেও? আছে যদি এনে কোনো কাৎচিত, চিনি থবা তাক ভালকৈ। তাৰ বাবে গায়কৰ উচ্ছ্বাস উঠলি, নুঠে তাৰ গুণ গাবলৈ। থাকক থাকিলে তাৰ ডাঙৰ উপাধি, জগতত ফটা ফুটা নাম। থাকক থাকিলে তাৰ বিভূতি বৈভৱ, বাসনাই ঢুকি পোৱাৰ মাত। কিন্তু তেনে স্বাৰ্থপৰ দূৰ কপলীয়া, নাপায় খ্যাতিৰ জনমত। দুগুণ মৰণ ভোগী ধূলিৰ মানুহ, মিলি যাব ধূলিৰ লগত। তাৰ বাবে কেউৱে আৰু নুটুকে চকুলো, কেউৱে তাক নকৰে সন্মান। কবিয়ে কবিতা ৰচি নকৰে কেতিয়াও তাৰ গুণগান।